সুপ্ৰভাত প্ৰিয় দৰ্শকসকল, পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ জেঠ মাহৰ 32 তাৰিখ শুক্ৰবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ জুন মাহৰ 16 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ ত্ৰয়োদশী তিথি, দিনৰ 8:21 চলি থাকিব। আজি নক্ষত্ৰ হৈছে কৃত্তিকা নক্ষত্ৰ, দিনৰ 3:56 চলি থাকিব। আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 4:34:46, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:11:31। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বিষ ৰাশি, শূদ্ৰ বৰ্ণ হ'ব মতান্তৰী বৈশ্যবৰ্ণ, দেৱাৰী কণ হ'ব মেঘৰস্তি মহেন্দ্ৰ যোগ, অষ্টোত্তৰীমতে ৰবিৰ দশা লাভ কৰিব আৰু বিংশোত্তৰীমতেও ৰবিৰ দশাকে লাভ কৰিব। কিন্তু দিনৰ 3:56 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মনুষ্য গণ হ'ব সাপৰ অস্তি আৰু বিংশোত্তৰীমতে চন্দ্ৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া প্ৰতিহিতা যোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 9:40 11:23, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ 11:52 গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতিকে লাভদায়ক হ'ব। আজি দিশ হ'ল থাকিব পশ্চিম দিশত, গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি পোনপ্ৰথমবাৰৰ বাবে আজি এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অন কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ বাবে আজি দিনটো সুখদায়ক হ'ব, লগতে ধন কিছু আপুনি একত্ৰিত কৰিব পাৰিব। বিগত দিনত যদি আপোনাৰ হাতত কমকৈ ধন আছিল, আজি কিছু আপোনাৰ হাতত ধন থাকিব, কিন্তু মনত অকণমান পৰিৱৰ্তন আহিব। আপোনাৰ মনত কিছু হয়তো পৰিৱৰ্তন অহা দেখা যাব, লগতে কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিৰ সৈতে হয়তো মতভেদ নতুবা কোনো কথাক লৈ হয়তো অকণমান মতবিৰোধ হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। নতুন কামে আপোনাৰ মন আকৰ্ষিত কৰি তুলিব, গতিকে নতুন কাম কৰাৰ ইচ্ছা যাব। পুৰণা কামসমূহৰ বিপৰীতে এওঁলোকে নতুন কামত কিছু আগবঢ়া দেখা যাব। প্ৰেমৰ ফালৰ পৰা অতি শুভ অৱশ্যে আজিৰ দিনটো। কৰ্মক্ষেত্ৰত ইৰাশি ব্যক্তিসকলে আজি ভবামতে কামসমূহ হ'ব। যদি বিগত দিনত কামসমূহ আপোনাৰ সুকলমে হোৱা নাছিল, আজি সেই কামসমূহ আপোনাৰ সুকলমে হ'ব। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা শুভ, কিয়নো ঘৰত ইৰাশি ব্যক্তিসকলৰ আজি দিনটোৰ অধিক সময় আপুনি ঘৰত থকাৰ সুবিধা পাব। কামতকৈ এওঁলোকে ঘৰত কিছু সময় থাকিও পাৰ কৰা দেখা যাব, গতিকে লক্ষ্য কৰিলে এই মেষ ৰাশিৰ ব্যক্তিসকলৰ বাকী অন্য সকলো ফালৰ পৰা দিনটো শুভভাৱেই পাৰ হ'ব। শুভ সংখ্যা আজি দিনটো থাকিব এওঁলোকৰ বাবে 7, আৰু শুভ ৰং হ'ব হালধীয়া। বিষ ৰাশি ব্যক্তিসকলে আজি নিজৰ মনৰ কথা আনক খুলি কোৱাৰ চেষ্টা কৰক, তেনে কৰিলে আপোনাৰ দিনটো আজি সুখময়ভাৱে পাৰ হ'ব, লগতে আপোনাৰ পাৰদৰ্শিতা বৃদ্ধি পাব। কৰ্মক্ষেত্ৰতে হওক নতুবা শিক্ষা ক্ষেত্ৰতে নতুবা অন্য ক্ষেত্ৰত আপোনাৰ আজি পাৰদৰ্শিতা বৃদ্ধি পাব। কিন্তু আনৰ উপদেশ নতুবা আনৰ কথা শুনি আপুনি যদি আগবাঢ়ে তেতিয়াহে তেনে ক্ষেত্ৰত আপোনাৰ আজি সফলতা নতুবা লাভৰ যোগ আছে।
অবশ্যে কম বেছি পরিমাণে হলেও আপনার হাতত আজি ধন থাকিব, গতিকে বৰ বিশেষ আর্থিক ক্ষেত্রত চিন্তা করব নালাগে। আপনি আজির দিন স্বাস্থ্যর ফালেরপরাও আজি শুভ দেখা পাব, কৈছে আনৰপৰা মৰম চেনেহ লাভ করব, গতিকে সকলো আপনাক আজি মৰম চেনেহ করব। প্রেমৰ ক্ষেত্রৰ ফালেৰপৰা আপনি ভবামতে সকলো ক্ষেত্রত আগবাঢ়ি যাব পাৰিব। আজি রচনাত্মক কোনো কামত ভাল কিবা পজিটিভ কামত আপোনাৰ আজি অংশগ্রহণের যোগ আছে। ইয়াৰ বাহিৰে এই ৰাশি ব্যক্তিসকলে কিবা নহয় কিবা কথা আজি শিকিব পাৰিব, আজি ভাল কথা শিকাৰ এওঁলোকৰ সম্ভাৱনা আছে। গতিকে লক্ষ্য কৰিলে বিশেষ ৰাশি ব্যক্তিসকলৰ বাকী অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব। শুভ সংখ্যা আজি এওঁলোকৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব বগা। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যত কিছু সবলতা আহিব। বিগত দিনত যদি স্বাস্থ্য দুর্বল হয়ে আছিল, আজি দিনটোত আপুনি স্বাস্থ্যৰ ফালৰ পৰা সবল হৈ পৰিব, কিন্তু যান বাহন চলোৱাৰ ক্ষেত্ৰত অকণমান সতর্ক অবলম্বন কৰাটো আপোনাৰ বাবে ভাল হ'ব। লগতে আজি আমোদ প্ৰমোদৰ বাবে দিনটো অতি শুভদায়ক হ'ব। আজি কোনো বিশিষ্ট ব্যক্তিৰ হয়তো আপুনি লগ পাব পাৰে, আপোনাৰ কোনো বিশেষ ব্যক্তিৰ সৈতে লগ হোৱাৰ ফলত নতুবা চিনাকি হোৱাৰ ফলত আপোনাৰ কিবা ক্ষেত্ৰত আপুনি লাভান্বিত হ'ব পাৰে, গতিকে আনৰ সৈতে চিনাকি হোৱাৰ ফলত আপোনাৰ কিছু লাভ হ'ব। লগতে শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব, কোনো শত্ৰুৱে আপোনাৰ মান সন্মান প্ৰতিষ্ঠাত কিছু ব্যাঘাত জন্মাব বিচাৰিব পাৰে, গতিকে শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব। কিন্তু কৰ্মক্ষেত্ৰত আপোনাৰ শাৰীৰিক শক্তি নতুবা কাম কৰাৰ ইচ্ছাৰ বাবে আপুনি কৰ্মক্ষেত্ৰত ভাল প্ৰদৰ্শন দেখুৱাব পাৰিব। ইয়াৰ বাহিৰে আজি কিবা ডাঙৰ সিদ্ধান্ত আপুনি ল'বলগীয়া হ'ব পাৰে। বাকী অন্য সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰি এই মিথুন ৰাশি ব্যক্তিসকলে দিনটো শুভভাৱেই পাৰ হ'ব, কিন্তু মন অকণমান হয়তো চিন্তিত হৈ থাকিব পাৰে কোনো কাৰণবশতঃ, গতিকে মানসিকভাৱে সবল থাকিলে বাকী এই মিথুন ৰাশি ব্যক্তিসকলৰ শুভ সংখ্যা থাকিব আজি 5 আৰু শুভ ৰং হ'ব ৰঙা। কৰ্কট ৰাশি, কৰ্কট ৰাশি ব্যক্তিসকলে বিগত দিনত হয়তো অকণমান পৰিশ্ৰম বেছিকৈ কৰিছিল, যাৰ বাবে আজি কিছু স্বাস্থ্যত দুৰ্বলতা আহিব পাৰে, গতিকে যিমান পাৰে আপুনি আজিৰ দিনটোত বিশ্ৰাম কৰাৰ চেষ্টা কৰক। কিন্তু নতুন কোনো আৰ্থিক পৰিকল্পনা আজি সফল হ'ব, নতুনকৈ পাবলগীয়া ধন নতুবা ক'ৰবাৰ পৰা পাবলগীয়া ধন প্ৰাপ্তিৰ আজি সম্ভাৱনা দেখা গৈছে। আজি কোনো সম্পৰ্কীয় ব্যক্তি নতুবা আঁতৰত থকা কোনো ব্যক্তিৰ ফালৰ পৰা হঠাৎ কিবা ভাল খবৰ আপুনি লাভ কৰিব পাৰে। আজি ক'ৰবাত ঘূৰিব ফুৰিব যাবৰো হয়তো আপোনাৰ মন যাব পাৰে, কিন্তু গোটেই দিনটো আপোনাৰ উৎসাহদায়কভাৱে পাৰ হ'ব। বিশেষকৈ দিনটোৰ শেষৰ ভাগখিনি আপোনাৰ বাবে আজি উৎসাহদায়ক আৰু লাভদায়ক হৈ পৰিব। কিন্তু কৰ্মক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব, আপোনাৰ কামত হয়তো কোনো ব্যক্তিয়ে অকণমান খেলি মেলি লগোৱাৰ চেষ্টা কৰিব পাৰে, গতিকে কৰ্মক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ আজি সময়ত আনৰ সহায় নতুবা সময়ত কোনো ব্যক্তি আপোনাক সহায় কৰিব, কিন্তু অন্য সকলো ক্ষেত্ৰলৈ শুভভাৱেই দিনটো আপোনাৰ পাৰ হ'ব। বিশেষকৈ বিবাহিতসকলৰ বাবেও আজি দিনটো শুভ দেখা পোৱা গৈছে। আজি এই কৰ্কট ৰাশি ব্যক্তিসকলৰ বাবে শুভ সংখ্যা অৱশ্যে থাকিব 8 আৰু শুভ ৰং হ'ব হালধীয়া। একেদৰে সিংহ ৰাশি ব্যক্তিসকলে আজি আনৰ সৈতে কথা বতৰা কৰোঁতে হয়তো মনত অকণমান ভয় ভাৱ আহিব পাৰে, গতিকে ভয় ভাৱ দূৰ কৰিব পাৰিলে আপোনাৰ দিনটো আজি ভাল হ'ব। কিন্তু আত্মবিশ্বাস অকণমান বৃদ্ধি কৰাটো আপোনাৰ বাবে লাভদায়ক হ'ব। আজি আপুনি ধন লাভ কৰিব, কিন্তু নিজে ধন উপাৰ্জন কৰাৰ বিপৰীতে ভাতৃ ভগ্নী নতুবা অন্য কোনো ব্যক্তিৰ সহায়তহে আপুনি ধন লাভ কৰিব পাৰে। কৰ্মক্ষেত্ৰত কামৰ প্ৰেছাৰ অকণমান বৃদ্ধি পাব, আপোনাৰ কামৰ চিন্তা আজি বাঢ়িব পাৰে, কিন্তু আজি ঘৰত থকাৰ বিপৰীতে এওঁলোকে ঘৰৰ পৰা বাহিৰতহে দিনটোৰ অধিক সময় পাৰ হ'ব। লগতে বেপাৰ বাণিজ্যৰ ফালৰ পৰা আপুনি আজি ভবামতে
ফল লাভ কৰিব। আপুনি যি ব্যৱসায় কৰিম বুলি ভাবি আছিল নতুবা ব্যৱসায়ত আপুনি যেনেদৰে ধন উপাৰ্জন কৰিম বুলি ভাবি আছিল তেনেধৰণে আপুনি আজি ব্যৱসায়ত লাভান্বিত হ'ব পাৰিব। আজি নিজৰ প্ৰতিভা আৰু নিজৰ দক্ষতা দেখুৱাৰ বাবে কৰ্মক্ষেত্ৰত অতি শুভদায়ক হ'ব। কিন্তু কৰ্মক্ষেত্ৰৰ ফালৰ পৰা সোনকালে ঘৰলৈ আপুনি উভতি আহিবলগীয়াও হ'ব পাৰে। ঘৰত কিবা কৰ্মবশতঃ আপুনি হয়তো আহিবলগীয়া হ'ব পাৰে। বাকী এই ব্যক্তিসকলৰ আজি নতুন বিবাহৰ প্ৰস্তাৱ আপোনাৰ ঘৰলৈ আহিব পাৰে। গতিকে যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ বাবে আজি দিনটো শুভ হৈ পৰিব। আজি শুভ সংখ্যা এই সিংহ ৰাশি ব্যক্তিসকলৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব বগা। কন্যা ৰাশি ব্যক্তিসকলে আজি ডাঙৰৰ পৰা আশীৰ্বাদ লাভ কৰিব। কোনো ব্যক্তি বিশেষকৈ ডাঙৰ ব্যক্তি আপোনাক আজি আশীৰ্বাদ নতুবা উপদেশ দিয়া দেখা যাব। ধন খুব এওঁলোকে আজি সঞ্চয় কৰি খৰচ কৰা দেখা যাব। হাতত ধন ৰাখিহে এওঁলোকে খৰচ কৰা দেখা যাব। কিন্তু মনত অকণমান ভয় ভাৱ চলি থাকিব পাৰে। লগতে যি সিদ্ধান্ত নলকে এওঁলোকে নিজেই সিদ্ধান্ত লোৱা দেখা যাব। অৰ্থাৎ স্বতন্ত্ৰভাৱে এওঁলোকে সিদ্ধান্তসমূহ আজি লোৱা দেখা যাব। প্ৰেমৰ ক্ষেত্ৰত এই ৰাশি ব্যক্তিসকলে আজি আনক কিছু দেখুৱাবলৈ গ'লে হয়তো আপোনাৰ প্ৰেমত কিছু খেলিমেলি হ'ব পাৰে। গতিকে যিমান পাৰে প্ৰেম সম্পৰ্ক গোপনীয় কৰি ৰখাই আপোনাৰ বাবে ভাল হ'ব। আজি যাত্ৰা কৰিলে আপোনাৰ দিনটো শুভ হৈ পৰিব। গতিকে সৰু সুৰা যাত্ৰা কৰাটো আপোনাৰ বাবে আজি লাভদায়ক হৈ পৰিব। ঘৰত কোনো কথা নতুবা কোনো কাৰণত অকণমান খং ৰাগ আপোনাৰ বাঢ়িব পাৰে। গতিকে খং ৰাগৰ অকণমান বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। বাকী অন্য সকলো ফালৰ পৰা শুভভাৱে দিনটো অতিবাহিত হ'ব। শুভ সংখ্যা আজি এই কন্যা ৰাশি ব্যক্তিসকলৰ বাবে থাকিব 5 আৰু শুভ ৰং হ'ব ৰঙা। তুলাৰাশি ব্যক্তিসকলৰ আজি স্পষ্টবাদিতা আৰু অকণমান কিছু কঠোৰভাৱে কোৱা কথাৰ বাবে হয়তো আনে আপোনাক অকণমান বেয়া পাব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি সকলো ক্ষেত্ৰত স্পষ্টবাদিতা হৈ পৰা দেখা যাব। আজি হঠাৎ নতুন পথেৰে ধন আগমন হ'ব পাৰে। কোনো নতুন পথৰ পৰা আপোনাৰ হাতত ধনৰ আগমন হ'ব পাৰে। লগতে দিনটোৰ অধিক সময় ঘৰৰ পৰা বাহিৰত থকাৰ বাবে পৰিয়ালত হয়তো সময় দিব নোৱাৰিব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি প্ৰেমৰ ফালৰ পৰা অতি শুভ। সঁচা অৰ্থত আজি এই ৰাশি ব্যক্তিসকলে প্ৰেমৰ লগে লগে এওঁলোকে ধাৰ্মিক ক্ষেত্ৰতো সময় পাৰ কৰা দেখা যাব। অৰ্থাৎ আধ্যাত্মিকতাৰ প্ৰতি ধৰ্ম বা ভগৱানৰ ওপৰত বিশ্বাস এওঁলোকৰ অইন দিনৰ তুলনাত বৃদ্ধি পাব। নতুন কামে নতুন পৰিকল্পনাই নতুবা নতুন নতুন ক্ষেত্ৰত এওঁলোকৰ মন যোৱা দেখা যাব। তেনে ক্ষেত্ৰত আকৰ্ষণ আপোনাৰ বাঢ়িব। এই ৰাশি ব্যক্তিসকলৰ সৰু সুৰা কথাতে কাৰোবাৰ সৈতে অকণমান কাজিয়া পেচাল নতুবা মতভেদত লিপ্ত হ'বলগীয়াও হ'ব পাৰে। গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিলে বাকী অন্য সকলো ফালৰ পৰা এই তুলাৰাশি ব্যক্তিসকলৰ বাবে দিনটো আজি শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব। আজি শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব হালধীয়া। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি খৰচৰ পৰিমাণ অকণমান বাঢ়িব। আপুনি ক'ৰবাত খৰচ অকণমান বেছিকৈ কৰিবলগীয়া হ'ব পাৰে। কিন্তু আনে আপোনাৰ কোনো কথাত নতুবা কোনো কামত হয়তো সমালোচনা কৰিব পাৰে। গতিকে আজি বিশেষকৈ শত্ৰুৰ পৰা অকণমান সতৰ্ক হৈ চলিব। আজি অপ্ৰত্যাশিত অৱশ্যে মৰম চেনেহ আপুনি আনৰ পৰা লাভ কৰিব। প্ৰিয়জনে আপোনাক মৰম চেনেহ কৰিব। হঠাৎ কোনো বন্ধুৰ সৈতে আপুনি হয়তো ক'ৰবাত যাবলগীয়া নতুবা কোনো ক্ষেত্ৰত বন্ধুৰ সৈতে সময় পাৰ কৰিবলগীয়াও হ'ব পাৰে। অৱশ্যে ঘূৰা ফুৰাৰ যোগ আছে। আজি ক'ৰবাত হয়তো সৰু সুৰাভাৱে হ'লেও আপুনি ফুৰিব যাবলগীয়া হ'ব পাৰে। বিগত দিনৰ তুলনাত এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি আত্মবিশ্বাস অকণমান বাঢ়িব। আত্মবিশ্বাসৰ লগে লগে সাহস আৰু
যিকোনো ক্ষেত্ৰত আগবাঢ়ি যোৱাৰ ইচ্ছা এওঁলোকৰ বৃদ্ধি পোৱা দেখা যাব। আজি সমাজৰ কাম কৰাও দেখা যাব, হয়তো ঘৰৰ কাম কৰাতকৈ এওঁলোকে সমাজৰ কোনো কামত অকণমান বেছিকৈ সময় পাৰ কৰা দেখা যাব। বাকী এওঁলোকৰ বাবে আজি শুভ সংখ্যা থাকিব 9 আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। ধনুৰাশিৰ ব্যক্তিসকলৰ বিগত দিনৰ তুলনাত আজি চিন্তাসমূহ দূৰ হ'ব। যদি কিবা চিন্তা চলি আছিল, সেই চিন্তাসমূহ আজি দূৰ হ'ব। কিন্তু যান বাহন চলোৱাৰ ক্ষেত্ৰত অকণমান সতৰ্কতা অৱলম্বন কৰাটো ভাল হ'ব। আজি বন্ধুৰ সৈতে ক'ৰবাত ফুৰিব যোৱাৰো অৱশ্যে সম্ভাৱনা আছে। বন্ধুৰ সৈতে গ'লে আপোনাৰ কোনো চিন্তাৰ কাৰণ নাই। খৰচ অকণ বাঢ়িব, আপুনি ক'ৰবাত য'তে ত'তে হয়তো খৰচ কৰিবলগীয়াও হ'ব পাৰে। আজৰি সময়ত তেওঁলোকে সময়খিনি ঘৰতে পাৰ কৰা দেখা যাব। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি দিনটো বিশেষ এক শুভদায়ক দিন। লগতে মান সন্মান প্ৰতিষ্ঠা প্ৰাপ্তিৰো আজি সম্ভাৱনা আছে। ক'ৰবাত মান সন্মান নতুবা সৰু সুৰাভাৱে পুৰস্কাৰো হয়তো আপুনি লাভ কৰিব পাৰে। আজৰি সময়ত কিবা নকৰিবলগীয়া কামত ব্যস্ত থকাৰ বাবে কৰিবলগীয়া কাম হয়তো আপোনাৰ অকণমান বাকী ৰ'ব পাৰে। অন্য সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰি দিনটো শুভ যেনে দেখা পোৱা গৈছে, প্ৰেমৰ ক্ষেত্ৰত অকণমান মধ্যমভাৱে আজি দিনটো আপোনাৰ অতিবাহিত হ'ব। বাকী এওঁলোকৰ বাবে আজি শুভ সংখ্যা থাকিব 6 আৰু শুভ ৰং হ'ব কমলা। মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজি হাঁহি মুখে সকলো সমস্যা সমাধান হ'ব। গতিকে আপোনাৰ সন্মুখত আজি যি সমস্যাই নাহক কিয়, সেই সমস্যাসমূহ আপুনি সমাধান কৰিব পাৰিব। কিন্তু দিনটো বৰ বিশেষ লাভদায়ক নহয়, খৰচ অকণমান যদি বেছিকৈ কৰিবলগীয়া হয় তেতিয়াহ'লে আপোনাৰ ধনৰ অভাৱ হ'ব পাৰে। গতিকে খৰচৰ মাত্ৰা অকণমান বাঢ়িব, যাৰ বাবে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি মধ্যম দেখা পোৱা গৈছে। আজি ঘৰত কোনো কথাই অকণমান চিন্তা বঢ়াব পাৰে, ঘৰুৱা ক্ষেত্ৰত কোনো ক্ষেত্ৰত আপোনাৰ অকণমান চিন্তা বাঢ়িব পাৰে। কিন্তু ব্যক্তিগতভাৱে আপোনাৰ দিনটো অত্যন্ত শুভ, আপোনাৰ ব্যক্তিগত পথ আজি সুচল হ'ব। নতুন কৰ্ম প্ৰাপ্তিৰো আজি সম্ভাৱনা দেখা পোৱা গৈছে। আজি যাত্ৰা আৰু ব্যৱসায়ৰ বাবে নতুন আপোনাৰ সুবিধা আহিব, গতিকে নতুনকৈ ক'ৰবাত যোৱাৰো হয়তো সুবিধা পাব পাৰে। নতুবা নতুন ব্যৱসায়ত আপোনাৰ আৰম্ভণিৰ বাবেও হয়তো কিবা সুবিধা লাভ কৰিব পাৰে। লগতে আজি বিবাহিতসকলৰ বাবে শুভ, বৈবাহিক সম্পৰ্ক আজি সুন্দৰ হৈ পৰিব। লগতে আজি এই মকৰ ৰাশি ব্যক্তিসকলৰ বাবে শুভ সংখ্যা থাকিব 6 আৰু শুভ ৰং হ'ব কমলা। কুম্ভ ৰাশিৰ ব্যক্তিসকলেও আজি খৰচত অকণমান নিয়ন্ত্ৰণ ৰাখিব, আপোনাৰ হয়তো প্ৰয়োজনতকৈ অকণমান বেছিকৈ খৰচ হ'ব পাৰে। কিন্তু নিজৰ শক্তিৰ সদ্ব্যৱহাৰ কৰিলে আপোনাৰ দিনটো আজি শুভ হৈ পৰিব, নতুবা আগবাঢ়ি যোৱাত কিছু সহায় পাব। ঘৰৰ কোনো কথাই চিন্তা অকণমান বঢ়াব পাৰে, কিন্তু এইৰাশিৰ ব্যক্তিসকলে আজি নতুন নতুন ব্যক্তিৰ সৈতে চিনাকি হ'ব পাৰে। কোনো নতুন নতুন ব্যক্তিৰ সৈতে আপোনাৰ আজি চিনাকি হোৱাৰ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰতো আপোনাৰ আজি ভাল ফল লাভ কৰিব, কিন্তু আজি অকণমান হাঁহি ধেমালিৰ মাজেৰে দিনটো পাৰ কৰাটো ভাল হ'ব, কিয়নো কোনো চিন্তাই আপোনাৰ মনত অকণমান হয়তো কিছু ডিপ্ৰেশ্যন আনিব পাৰে। গতিকে যিমান পাৰে হাঁহি ধেমালিৰ মাজেৰে দিনটো পাৰ কৰা ভাল হ'ব। কৰ্মক্ষেত্ৰতো আপুনি আজি কিবা ভাল নতুন কামৰ হয়তো সন্ধান পাব পাৰে, গতিকে দিনটো আপোনাৰ সেই ক্ষেত্ৰৰ ফালৰ পৰাও ভাল হ'ব। কিন্তু খং ৰাগো অকণমান বাঢ়িব পাৰে, খং ৰাগ যিমান পাৰে নিয়ন্ত্ৰণ কৰি ৰাখিব। আজি যি কথাই নকওক কিয়, এই কুম্ভৰাশি ব্যক্তিসকলে স্পষ্টভাৱে কথাবোৰ কোৱা দেখা যাব। কিন্তু আজি বিপৰীত লিংগৰ ব্যক্তিক নিজৰ পিনে আকৰ্ষণ কৰিব পাৰিব, আপোনাৰ কোনো কথাই হয়তো আনক আপোনাৰ পিনে আকৰ্ষিত কৰি তুলিব। বাকী কুম্ভৰাশি ব্যক্তিসকলৰ বাবে আজি শুভ সংখ্যা থাকিব 4 আৰু শুভ ৰং হ'ব নীলা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি
আশাবাদিতা কিছু বৃদ্ধি পাব, লগতে নতুন নতুন আশা আপনার মনত আহিব পারে, উৎসাহ উদ্দীপনাও বৃদ্ধি পাব। অবশ্যে এই রাশির ব্যক্তিসকলে যি কামেই নকরক কিয় অকণমান সেই কামৰ বিষয়ে আপুনি ভালদৰে চাই চিতি আগবঢ়াটো ভাল হ'ব। ধন আদি ভাল কামত আপোনাৰ ব্যৱহাৰ হ'ব, ধন সঞ্চয় কৰিব বিচৰা দেখা যাব। এই মীন ৰাশিৰ ব্যক্তিসকলে হাতত থকা ধন ক'ৰবাত সঞ্চয় কৰাৰ হয়তো মন যাব পাৰে। আজি বন্ধু নতুবা পৰিয়ালৰ সৈতে আপোনাৰ দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব। প্ৰেমৰ ক্ষেত্ৰত অকণমান কঠিন পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয়তো হ'ব পাৰে, কিন্তু আপোনাৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰাও শুভ। আপুনি ব্যৱসায়তো আনৰ পৰা সহায় লাভ কৰিব, নতুবা উপদেশ প্ৰাপ্তিৰ আজি সম্ভাৱনা ব্যৱসায়ত দেখা গৈছে। আজি নতুন আপুনি কথা শিকিব পাৰিব ক'ৰবাৰ পৰা, নতুন নতুন কথা ছেমিনাৰ নতুবা অন্য ক'ৰবাৰ পৰা আপুনি শিকিব পাৰিব। বাকী মনে বিচৰা ধৰণে আপুনি আজি ফল লাভ কৰিব, গতিকে লক্ষ্য কৰিলে এই মীনৰাশি ব্যক্তিসকলৰ বাকী সকলো ফালৰ পৰা দিনটো শুভ দেখা পোৱা গৈছে। শুভ সংখ্যা আজি এওঁলোকৰ বাবে থাকিব এক, আৰু শুভ ৰং হ'ব গোলপীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক, তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।